आए बोए दिया मुगारी हमें, खेला मुगारी हमें, खेला पिंधीनु भी हुलोए, पिंधीनु भी हुलोए आहू। কাতি বিহু বুলি ক'লে চহা কৃষকৰ যি আবেগ, সেই আবেগটো আচলতে কোনো এৰাই চলিব নোৱাৰে। আৰু চহা কৃষকে আহাৰে খাওঁনে গাৰ ঘাম মাটিত পেলাই যিদৰা পথাৰত ভূঁই ৰুৱে, সেই পথাৰ দৰা চাবলৈ কাতি বিহু পুৱাই ওলাই আহে। মই দৃশ্য দেখুৱাইছো যে চাওক, এইখনে হ'ল সেই পথাৰখন, কৃষকৰ আহাৰ পথাৰখন, আৰু যথেষ্ট কৃষক ওলাই আহিছে চাবলৈ। গাঁৱৰ আচলতে ক'বলৈ গ'লে জীয়ৰী বোৱাৰী কোনো বাদ পৰি নাথাকে, সকলো ওলাই আহে। মই কৃষকৰ লগত কথা পাতিম, ধান ধৰা কেনেকুৱা হৈছে সকলোৰে লগত কথা পতাৰ যত্ন কৰিম। আচ্ছা, আপোনাৰ ওচৰলৈ আহিছোঁ, ধান ধৰা চালে কেনেকুৱা হৈছে? ধান ধৰা আন বছৰতকে অলপ কম হৈছে, এবাৰ কম হৈছে, এইবাৰ ধানটো অলপ কম হৈছে। কি কি ধান কৰিছিলে? ৰঞ্জিত আছিলে, জহা, বৰা, আনপাখি, সেইকেইটাই কৰা আছিলে, কৰিছিলে। কি বতৰ ভাল নাপালে নেকি? বতৰ ভাল পাইছিল, কিন্তু মাটিবিলাক মানে গেলিব মেলিব নাপালে, তেনেকে বতৰটো বৰষুণতে বেছিকে গুচি গ'ল, বৰষুণত বেছি গ'ল। আৰু আছে কৃষক, মই কথা পতাৰ যত্ন কৰিম। চাওক, আপোনাৰ ওচৰত কেনেকুৱা হৈছে ধান ধৰা চালে? চাগে ধান চালো, ধান আগৰ নিচিনা মানে হোৱা নাই। এইবাৰ ধানৰ যিটো পৰিমাণ, আমাৰ উৎপাদনটো এবাৰ কম হৈছে। এই ইয়াৰ প্ৰভাৱটো মানে অন্য একো নাই, আমাৰ আগৰ মানে কৃষকসকলে আপোনাৰ গৰু দি হাল বাইছিলে, কিন্তু এতিয়া আপোনাৰ গৰুৰ ব্যৱস্থা নাই, এতিয়া ট্ৰেক্টৰ দি হাল বোৱায়, সেইটো কাৰণে অলপ উৎপাদনটো কম হৈছে বুলি ভাবিছোঁ, ধানৰ উৎপাদন কম হৈছে। মানে কৃষকে কাতি বিহুত হাঁহি মাৰে, আচলতে আহাৰে খাওঁনে বৰ কষ্ট কৰি মাটিডৰা ৰোৱাৰ পিছত সগৰ্ভা হয় এই কাতি বিহুতে পথাৰখন। এইবাৰ তেনেকুৱা হাঁহি সন্তুষ্টি হাঁহি নাই? নাই নাই নাই, এইবাৰ নাই। এইবাৰ যোৱাবাৰ অলপ ভাল হৈছিলে, কিন্তু এইবাৰ তাতকৈ অলপ খুব কম হৈছে উৎপাদন। আৰু আমি যি ভাবিছিলোঁ, মানে বতৰো ভাল দিছিলে, কিন্তু তথাপিতো ধানৰ প্ৰডাকশ্যনটো কমিছে। মোৰ লগত আৰু আছে, দেখিছোঁ ধান চালা নে কি, ধানৰ থোক দেখিছোঁ, ধান এনেকুৱা হৈছে নেকি? মোৰ সহযোগী ওচৰৰ পৰা দেখাবলৈ যত্ন কৰিম। হয়, কৃষকে অসন্তুষ্টি প্ৰকাশ কৰিছে, ধান কম হৈছে, পঢ়াটো এনেকুৱাই হৈছে নেকি ধান? হয় হয়, এনেকুৱাই হৈছে। মই কেইডালমান চিঙি আনিছো আৰু, ভাল নহ'ল নেকি? ইমান ভাল হোৱা নাই, বৰ ভাল নহ'ল। হয় হয়, বৰ মানে তথাপিতো কি বৰ্তমান কাতি বিহু, এইবাৰ কাতি বিহু যে শাৰদীয় বতৰ নহয় জানো, কৃষকে আচলতে হাঁহিব লাগে যদিও হাঁহিব পৰা নাই, তথাপিতো বছৰটোলৈ জুৰিব চাগে? নিশ্চয় জুৰিব, জুৰিব। হয় হয়, এনেই কিবা এটা মনত পৰিছে নেকি বাৰু? দেখিবলৈ ইমান ধুনীয়া দেখিছো, পথাৰখন শুৱনি হৈ পৰিছে, মুখত কিবা এটা গুণগুণাবলৈ মন গৈছে নেকি? যিহেতু কাতি বিহু, গতিকে মই এটা বিহুকে গাই দিওঁ নেকি? সকলোকে সহযোগ কৰিবলৈ অনুৰোধ জনালো, সহযোগ কৰিবলৈ জনালো। মুগাৰী হামে, খেলা মুগাৰী হামে, খেলা পিন্ধিনু বিহুলোয়ে, পিন্ধিনু বিহুলোয়ে আহু। ককাই বো ও জোয়া ধুলরে সা, পরত ধুলরে সা, পরত ককালনু ভাঙি ভাঙি, ককালনু ভাঙি ভাঙি নাসু। ধন্যবাদ, সুন্দৰ, ধুনীয়া হৈছে। কাতি বিহুত নহয় জানো, কাতি বিহু, আমি অসমীয়াই আচলতে বিহু বুলি ক'লে যিকোনো বিহু, বিহু থাকি মুখত থাকেই নহয় জানো। বতৰ শাৰদীয় বতৰ, পূজাও আহি আছে, এই দুই এদিনৰ ভিতৰতে পূজা আৰম্ভ হ'ব। আৰু কিবা মনত পৰিছে নেকি শাৰদীয় বতৰক লৈ, কিবা এটা এফাকি আকৌ গুণগুণাব পৰা হ'ব নেকি? খুবেই ভাল লাগিলে। ঠিক আছে, মই অকণমান দুলাইন গাই দিছো দেই। শাৰদি কোমল জোনাক মায়াৰে মন উতলা করে, জুৰিতিৰ পাৰত কহুৱা ফুলিলে মন উতলা করে। ধন্যবাদ। শাৰদীয় বতৰে মন উতলা কৰিছে যদিও কৃষকৰ মুখত এইবাৰ হাঁহি নাই, কাৰণ পথাৰখনত যিটো আশা কৰি আচলতে কষ্ট কৰে কৃষকসকলে, যে পথাৰখন লহ পহকৈ ধানকেইখিনি, ধানখিনি বাঢ়ি আহিব, তাত থোকে থোকে ধান লাগিব, ধান লাগিছে সঁচা, কিন্তু এইবাৰ উৎপাদন কম হ'ব বুলি কৃষকসকলে সন্দেহ কৰিছে। আৰু বাবুৰি চাওক যে এই দৃশ্য মই দেখুৱালোঁ লক্ষীমপুৰ জিলাৰ সন্তপুৰৰ কন্দলী পথাৰৰ পৰা দেখুৱাইছোঁ। আৰু কন্দলী পথাৰখনৰ এটা সুনাম আছে যে বিভিন্ন ধান হয় ইয়াত, যথেষ্ট পৰিমাণৰ থলুৱা ধান কৰা হয়। মোৰ পিছফালে হয়তো দেখিছে সুদূৰ এখন পথাৰ, বিশাল এখন পথাৰ, ইয়াত তৰহে তৰহে ধান আছে, ইতিমধ্যে কৃষকৰ মুখেৰে আমি শুনিবলৈ পালোঁৱেই। তথাপিতো কিন্তু কৃষকে এইবাৰ হাঁহিবলৈ কিছু যেন সংকোচ কৰিছে, কাৰণ তেওঁলোকৰ পথাৰ দ্বাৰা এইবাৰ ভালকৈ ফল নধৰিলে, কি ক'ব? খেতিয়কে বহুত ইচ্ছা কৰে যে নিজৰ মাটিডোখৰ খেতি কৰি ধুনীয়াকৈ মানে ভালকৈ গোটেই বছৰ জুৰিয়াই খাম বুলি, কিন্তু এইবাৰ এনেকুৱা এটা পৰিস্থিতি হ'ল, বতৰৰ মানে কোনো ধৰণৰ সুবিধা নাই, বিশেষকৈ
আমার পথারবিলাকত যেটু প্রয়োজনীয় সার আছে সেই সারটা কমি গেছে, বয়স হয়েছে। কিন্তু যদি সরকারে দিব লাগিছিলে, যে সরকারে খেতিয়কসকলক যে ধরনের মানে খেতি করবলে মানে সঁজুলি দিব লাগিছিল বা হেৰি দিব লাগিছিল, সেইখিনি কৰিব পৰা নাই। আৰু সেইকাৰণে চৰকাৰখন ব্যৰ্থ হৈছে বুলি ভাবো। আৰু চৰকাৰে যদি খেতিয়কসকলৰ দায়িত্ব, কৃষকে কষ্ট কৰিছে কিন্তু ফল পোৱা নাই, চৰকাৰে তাত কিছু সহায় কৰাৰ প্ৰয়োজন আছে, তেতিয়া হলে এনেকুৱা কঙালী বিহু বুলি কোৱা হয়। সাধাৰণতে সঁচাৰ্থতে কঙালী বিহু হৈ পৰিলে